ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? ভালে আছে চাগে সবয়ো? ময়ো ভালে আছোঁ। আজি বেটিক লৈ ফটো শ্বুট কৰিব আহিছোঁ। এইটো শুই আছে, ভাগৰি গৈছে বেষ্টেৰী। ইমান দূৰত ফটো শ্বুটত আহিছে, বকত আহি আছোঁ আমি। আৰু মোৰ লগত আছে বেটা, তো গাড়ী চলাই আছে। একদম শেষলৈকে ভিডিঅ'টো চাব গাইজ, মই দেখাই থাকিম। বেটিক মানে আজি ফটো শ্বুট কৰাব আহিছোঁ। একো ড্ৰেছ পাতি লৈ অহা নাই, ইয়াৰ পৰা ড্ৰেছ দিয়া হ'ব, ইয়াৰ পৰা মেকআপ হ'ব। চ' আপোনালোকে লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব, মই দেখাই থাকিম। ফাইনেলি আমি আহি পালোঁ। এতিয়া জান্নাতৰ মেকআপ ষ্টাৰ্ট হৈ গৈছে, আপোনালোকক মই দেখাই থাকিম। শেষলৈকে জান্নাতৰ মেকআপটো খোৱালৈকে মই দেখাই থাকিম, আপোনালোকে চাই থাকিব, স্কিপ নকৰাকৈ লাষ্টলৈকে ভিডিঅ'টো। অকণমান ইজনী ইমানে মেকআপ কৰি ভাল পায়, চাকচোন কেনেকৈ পাখি দি থৈ দিছে। ডাঙৰ এনেকৈ নিদিয়ে, সৰুজনীয়ে ইমান ধুনীয়াকৈ পাখি দিছে। ফাইনেলি তাইৰ ড্ৰেছো হৈ গ'ল, তাইৰ ড্ৰেছ মেকআপ কমপ্লিট ৰেডিয়ে হৈছে এতিয়া। এতিয়া বাজনীৰ মেকআপ হৈ আছে, বাজনী আৰু জান্নাতে চেম ড্ৰেছ পিন্ধিছে, একেলগে শ্বুট হ'ব, তো সেইটো কাৰণে একে ড্ৰেছ পিন্ধিছে। মই আপোনালোকক দেখাই আছোঁ, আপোনালোকে চাই থাকিব। আৰু এতিয়া আৰু এজনী চিছৰ মেকআপ হৈ আছে, তো আপোনালোকে চাই থাকিব গাইজ। আৰু এটা শ্বুট নহয়, আজি বহুতকেইটা শ্বুট আছে, সেইটো কাৰণে এইটো ফালে শ্বুট ষ্টাৰ্ট হৈ গৈছে। জান্নাতো খুব ফূৰ্তি লাগিছে, কাৰণ জান্নাতে এজনী ইয়াতে নতুন ফ্ৰেণ্ডছ পাই গৈছে। এতিয়া ফ্ৰেণ্ডছৰ লগত ফটো শ্বুট হৈ আছে জান্নাতো। লাইক কমেন্ট সাবস্ক্রাইব কৰি দিব গাইজ। বাই বাই।